মই বৰ্তমান উপস্থিত আছোঁ তৰাণী পঞ্চায়তৰ অন্তৰ্গত সাত নম্বৰ ৱাৰ্ডত আৰু মই দেখুৱাম এক অভিনৱ প্ৰতিবাদ মন্ত্ৰী অজন্তা নেগৰ দৃষ্টিগোচৰ কৰিবৰ কাৰণে গাঁওবাসীয়ে এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে এনেদৰে যি ৰাস্তা আছে তেওঁ ৰাস্তাত ভুই ৰুই ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু মই সামগ্ৰিকভাৱে দেখুৱাইছোঁ বৰ্তমান নিউজ এইটিনি দৰ্শকসকলক গাঁওবাসীয়ে বাৰম্বাৰ আবেদন নিবেদন কৰাৰ পাছতো মন্ত্ৰীগৰাকী দৃষ্টিগোচৰ নহ'ল সেইকাৰণে দৃষ্টিগোচৰ কৰিবৰ কাৰণে তেওঁলোকে এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে ভুই ৰুইছে ৰাস্তাত আৰু তাৰপিছত এতিয়া ট্ৰেক্টৰে হাল বাইছে কাৰণ এই মন্ত্ৰীগৰাকীক দৃষ্টিগোচৰ কৰিবলৈ এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে মোৰ গাঁওবাসী আছে তেওঁ গাঁওবাসীৰ ওচৰত যাম পোনে পোনে দাদা আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিছে কি ক'ব সঁচাকৈ আমাৰ বৰ লজ্জাজনক এইটো দেখিবলৈ এনেদৰে লাগিছে যে আমাৰ পথাৰতহে এতিয়া ঘূৰি আছে তেনেকুৱা নিজা লাগিছে ৰাস্তাটো আমাৰ যিটো সাত নং ৱাদৰ ৰাস্তা যিটো সতি সাধনী সকলোৱে চিনি পায় আমাৰ অজন্তা বাইদেউ চিনি পায় এই সতি সাধনীৰ পৰা যিটো ৰাস্তা সোমাই গৈছে এই নপাম হৈ বৰ্ডাৰত ওলাইছেগৈ মেৰাপানী একদম দেখিবলৈ এনেকুৱা ঘৃণীয় যেন স্কুলৰ ল'ৰা ছোৱালীবিলাক যাতায়ত কৰোঁতে ইমান অসুবিধা হৈছে তেওঁলোকে কেতিয়াবা তাৰমানে চোলা কাপোৰ একদম লেতেৰা হৈ যায় সেইটো কাৰণে মই অনুৰোধ কৰিছোঁ যেন অজন্তা বাইদেৱে আমাৰ এই ৰাস্তাটো সোনকালে যেন নিৰ্মাণ কৰি দিয়ে আৰু বিভিন্নজন লোক আছে তেওঁলোকৰ মতামত ল'ম গাঁওবাসী আছে আৰু তেওঁলোকৰ পৰা মন্তব্য ল'ম দাদা আচলতে আপোনালোকে এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে কিহৰ কাৰণে কৰিছে আজি হয় আমি আজি ক'বলৈ বিচাৰিছোঁ যে টিন নং আপোনাৰ টিন নং তৰাণিৰ সতিসাধনী আপোনাৰ যিটো পথ এইফালে সোমাই আহিছে সেই সতিসাধনী পথটো আমাৰ হেৰিটো জৰাজীৰ্ণ পথ হৈ আছে গতিকে আমি ইয়াৰ ৰাস্তাটো বনাই দিবৰ কাৰণে আমি আহ্বান কৰিছোঁ শ্ৰীযুক্ত যন্ত্ৰা নিয়োগক আৰু লগতে আমাৰ গাঁওবাসী আছে আৰু লগতে আহি স্কুলৰ ল'ৰা ছোৱালীয়ে অসুবিধা পায় অহা যোৱা আৰু লগতে গাঁওবাসী আমাৰ ওচৰত শ্ৰী শ্ৰী বিষ্ণুপুৰ হৰি মন্দিৰ আছে তাতে আহিবলৈ অসুবিধা পায় অসুবিধা পোৱা বাবে আমাৰ ইয়াৰ এইয়া ট্ৰেক্টৰ হাল বাই আপোনাৰ ভূ ৰোৱা হৈছে হয় মই সামগ্ৰিকভাৱে দৃশ্যাংশ দেখুৱাইছোঁ নিউজ অসমীয়া দৰ্শকসকলক আচলতে মন্ত্ৰীগৰাকীৰ দৃষ্টিগোচৰ কৰিবৰ কাৰণে গাঁওবাসীয়ে আচলতে এক অভিনৱ প্ৰতিবাদ অনুষ্ঠিত কৰিছে আৰু গাঁৱৰ মহিলাসকলে এনেদৰে ভুই ৰুই ৰাস্তাত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যিসকল গাঁওবাসী আছে গাঁওবাসীৰ ওচৰলৈ মই যাম বিভিন্নজন লোক আছে ইয়াত আৰু তেওঁলোকৰ মন্তব্যও পোনে পোনে ল'ম কেইবাজনো লোক আছে ইয়াত উপস্থিত দাদা দাদা আপোনাৰ পৰা অকণমান আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁৱৰ ৰাইজে আমি গাঁৱৰ তিনি নম্বৰ তিনি নং তৰাণী ৰাইজসকলে বহুত দুখতো ভুগি আছে আৰু বিশেষকৈ আমাৰ ৰাস্তাটো এই বহুত জৰ্জীৰ্ণ অৱস্থাত আছে আৰু প্ৰায় আমি তেখেতৰ অজন্তা বাইদেউ আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ তেখেত মন্ত্ৰীয়ে হয় তেখেতে এই ৰাস্তাটো বৰকৈ প্ৰায় নাহে এই সতী আধুনিৰ পৰাই সেইফালে যায়গৈ আৰু বিশেষকৈ আমি মেম্বাৰকো আমি বহুত দিন জনাইছিলোঁ আৰু বিশেষকৈ তেখেতৰ হ'ব হ'ব বুলি কৈ থাকে তেখেতে ইমান কাৰণ সাৰ দিছে যদিও নাজানো আৰু তেখেতে হ'ব হ'বই কৈ থাকে আৰু অঁ আৰু আমাৰে দেখিছে নহয় সকলো আমি তিনি ন টাৱী গাঁওবাসী সাত নম্বৰ ৱাৰ্ডৰ মানুহে কি অৱস্থা হৈছে আৰু আমাৰ ল'ৰা ছোৱালী স্কুল যাবও নোৱাৰে বিভিন্নজনে যথেষ্ট অসুবিধাত সন্মুখীন হৈছে গাঁওবাসীয়ে আৰু ছাত্ৰ ছাত্ৰীকে স্কুললৈ নিয়াৰ পৰা চিকিৎসালয়লৈ যোৱা বিভিন্ন সমস্যাৰ সন্মুখীন হোৱাৰ পাছতো মন্ত্ৰীক বাৰম্বাৰ আবেদন আবেদন কৰাৰ পিছতো এই পৰ্যন্তলৈকে তেওঁলোকৰ এই পথছোৱা সম্পূৰ্ণ নোহোৱাত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে